হাই বন্ধু বান্ধৱীসকল, ওয়েলকাম জানাইছোঁ অনলাইন মেডিচিন ইউটিউব চেনেললৈ। মই ফজলুল গগৈ। বন্ধুসকল, মই আজি আৰু এটা নতুন টপিক লৈ আপোনালোকৰ সন্মুখত আহিছোঁ। আজিৰ টপিকটো হ'ল নৰবেন ডি কফ চিৰাপ। নৰবেন ডি কফ চিৰাপ কি বেমাৰত আমি খাব পাৰোঁ, বা ইয়াৰ খোৱাৰ নিয়ম কি, ইয়াৰ ছাইড ইফেক্ট কি, বা কিমান দামত পাম, সকলো তথ্য আমি জানিবলৈ চেষ্টা কৰিম। বন্ধুসকল, নৰবেন ডি কফ চিৰাপ এটা কাহৰ চিৰাপ হয়। এই চিৰাপটো ইণ্ডিকেমি হেল্থ স্পেচিয়েলিষ্ট প্ৰাইভেট লিমিটেডে বনাইছে। এই ইণ্ডিকেমি কোম্পানীটো অত্যন্ত পুৰণা কোম্পানী হয়, এইটো ভাল কোম্পানী হয় আৰু ইয়াৰ প্ৰডাক্টবিলাক ৰেজাল্ট অত্যন্ত ভাল হয়। তাৰ মাজতে নৰবেন ডি অত্যন্ত ভাল ৰেজাল্ট হয়। এতিয়া আমি জানিম এইটো কি কি কম্পজিশ্যনেৰে এই চিৰাপটো বনোৱা হৈছে। বন্ধুসকল, এইটো দুটা কম্পজিশ্যন দি এই চিৰাপটো বনোৱা হৈছে। এটা হ'ল ডেক্সোমিথাৰমিন হাইড্ৰক্লৰাইড হাইড্ৰব্ৰমাইড, ডেক্সোমিথাৰমিন হাইড্ৰব্ৰমাইড আৰু ক্ল'ৰফেনামাইড ৰে এই চিৰাপটো বনোৱা হৈছে। এতিয়া আমি জানিম কিমান পৰিমাণৰ দি এই চিৰাপটো বনোৱা হৈছে। এইটো ডেক্সোমিথাৰমিন হাইড্ৰব্ৰমাইড দি আছে 10 mg পাৰ 5 ml, আৰু ক্ল'ৰফেনামাইন দি আছে 4 mg পাৰ 5 ml। অৰ্থাৎ এই দুটা কম্বিনেশ্যন মিহলাই নৰবেন ডি কফ চিৰাপটো বনোৱা হৈছে। এতিয়া আমি জানিম কি কি কোনবোৰ পেচেণ্টক আমি দিব পাৰোঁ বা কেনেকুৱা প্ৰব্লেম হ'লে আমি খাব পাৰোঁ। বন্ধুসকল, এই চিৰাপটো কাহৰ কাৰণে অত্যন্ত ভাল চিৰাপ হয়। এই চিৰাপটো আপুনি শুকান কাহ বা কাহটো জাম হৈ গৈছে বা কফটো ওলোৱাই আছে, সেই ক্ষেত্ৰতো আপুনি খাব পাৰে। বা কিছুমান মানুহ দেখা যায় গলটো কাহতে শুকাই থাকে বা গোটেই ৰাতিটো খকখকাই থাকে, বা ৰাতি হোৱাৰ লগে লগে কাহটো বেছি হয়, বা ৰাতিপুৱা কাহৰ পৰিমাণটো বেছি হয়। দিনত কাহ নাথাকে, কিন্তু ৰাতিপুৱা হ'লে এই কাহৰ পৰিমাণটো বেছি দেখা যায়। বা এলাৰ্জেটিক কাহ যিটো আমি বুলি কওঁ, সেই কাহৰ ক্ষেত্ৰতো অত্যন্ত ভাল কাম কৰে। বন্ধুসকল, এই চিৰাপটো মাৰ্কেটত আপোনালোকে এভেইলেবল পাব। হয়তো কিছুমান মানুহে বিভিন্ন ধৰণৰ কফ চিৰাপ আপোনালোকে খাই আছে, খোৱাৰ পিছত আপোনালোকৰ ভাল হোৱা নাই বা কাহটো ভাল হোৱা নাই। সেই বন্ধু বান্ধৱীসকল বা সেইবোৰ পেচেণ্টক আপোনালোকে নৰবেন ডি কফ চিৰাপটো আপোনালোকে দিব। নৰবেন ডি কফ চিৰাপটো দিয়াৰ পিছত যদি আপোনালোকে এই চিৰাপটো খায়, নিশ্চয় আপোনালোকে অতি সোনকালে আপোনালোকে এই কাহৰ পৰা ভাল পাব। বন্ধুসকল, এতিয়া আমি জানিম এই চিৰাপটো কিমান পৰিমাণ খাম বা খোৱাৰ নিয়ম কি। বন্ধুসকল, এইটো আপুনি 10 ml কে দিনত 3 বাৰ খাব খোৱাৰ পিছত, অৰ্থাৎ 2 চামুচ কৰি দিনত 3 বাৰ খোৱাৰ পিছত। এই চিৰাপটো খোৱাৰ পিছত আপোনালোকে পানী নাখাব, 15-20 মিনিটমান পানী নাখাব। কিয়নো পানী যদি আপোনালোকে খায় বা কাহৰ চিৰাপ খোৱাৰ পিছত পানী খালে ঔষধটোৱে ভালদৰে কাম কৰিব নোৱাৰে বা কাম নকৰে, গতিকে ভাল ৰেজাল্ট দেখা নাযায়। গতিকে আপোনালোকে খোৱাৰ পিছত 15-20 মিনিট পানী নাখাব। বন্ধুসকল, এই চিৰাপটো সৰু ল'ৰা ছোৱালীৰ ক্ষেত্ৰত আপোনালোকে নিদিব। এইটো এডাল্ট মানুহৰ ক্ষেত্ৰত হয়, ডাঙৰ মানুহৰ ক্ষেত্ৰত হয়, আৰু আপোনালোকে প্ৰেগনেঞ্চি মহিলাৰ ক্ষেত্ৰত আপোনাৰ যদি দিয়াৰ আগত এবাৰ ডক্টৰৰ পৰামৰ্শ ল'ব। আৰু নিশ্চয় এবাৰ এই ঔষধটো খোৱাৰ আগত সকলো পেচেণ্টৰ ক্ষেত্ৰতে ডক্টৰৰ পৰামৰ্শ লৈ খাব লাগে, বা ডক্টৰৰ পৰামৰ্শ লৈ খাব বুলি মই অনুৰোধ জনাম। বন্ধুসকল, এতিয়া আমি জানিম এই চিৰাপটো কিমান দামত পাম। এইটো 129 টকাত পাব, 129, 129 টকাত আপুনি পাব। এই মে' 2022 বনোৱা হৈছে, অক্টোবৰ 2023 ইয়াৰ এক্সপায়াৰ হয়। গতিকে সময়ৰ লগে লগে যিহেতু দাম আপ ডাউন হৈ থাকে, গতিকে 129 টকাত বৰ্তমান আপুনি মাৰ্কেটত এভেইলেবল পাব। আপুনি অনলাইন মাৰ্কেট বা অফলাইন মাৰ্কেট দুটা মাৰ্কেটতে নৰবেন ডি কফ চিৰাপটো আপোনালোকে পাব। বন্ধুসকল, এতিয়া আমি জানিম এই চিৰাপটোৰ ছাইড ইফেক্ট কি। বন্ধুসকল, নৰবেন ডি কফ চিৰাপৰ ছাইড ইফেক্ট বুলি এনেকুৱা ছাইড ইফেক্ট পোৱা নাযায়। যদি এই চিৰাপটো খোৱাৰ পিছত যদি আপোনাৰ মূৰটো ঘূৰাই থাকে বা টোপনিৰ পৰিমাণটো বেছি লাগে, বা এইটো খোৱাৰ পিছত এলাৰ্জেটিক প্ৰব্লেম দেখা পায়, বা ভৰিটো কঁপি থাকে, বেছি কঁপি থাকে, এনেকুৱা যদি প্ৰব্লেম আপোনালোকে পায়, নিশ্চয় ডক্টৰৰ পৰামৰ্শ লৈ তাৰপিছত খাব। কিন্তু এটা বস্তু সতৰ্ক থাকিব লাগিব, নৰবেন ডি কফ চিৰাপ বা যিকোনো ধৰণৰ কফ চিৰাপ পৰিমাণতকৈ বেছি খাব নালাগে। পৰিমাণতকৈ যদি আপুনি বেছি খায়, তেনেহ'লে এই প্ৰব্লেমত বেছি দেখা যায়। বিশেষকৈ গাটো কঁপি থাকে বা কমজোৰ লাগে, টোপনি লাগে, এনেকুৱা প্ৰব্লেম দেখা যায়। গতিকে বন্ধু বান্ধৱীসকলক মই অনুৰোধ জনাইছোঁ, এই চিৰাপটো খোৱাৰ আগত ডক্টৰৰ পৰামৰ্শ নিশ্চয় ল'ব। ডক্টৰে যি অনুপাতে খাবলৈ দিয়ে, সেই অনুপাতে আপোনালোকে খাব। বন্ধুসকল, আজি নৰবেন ডি কফ চিৰাপৰ বিষয়ে আমি জানিলোঁ। ইয়াৰ বিষয়ে যদি আৰু কিবা জানিবলগীয়া আছে, নিশ্চয় আপোনালোকে কমেণ্ট বক্সত কমেণ্টছ কৰিব। আপোনালোকে ইয়াৰ এনচাৰ পাব, বা যদি কিবা জানিব লাগিছে আপোনালোকে কমেণ্টছ কৰিব নিশ্চয়। এইখিনি কৈ মই ভিডিঅ'খন শেষ কৰিব লৈছোঁ। শেষ কৰাৰ আগত ছাবস্ক্ৰাইব আৰু লাইক কৰিবলৈ নাপাহৰিব।
এইখিনি কৈ আজিৰ ভিডিঅ' মই শেষ কৰিছোঁ। থেংক ইউ, ধন্যবাদ।